ৱেল হেল্ল' নমস্কাৰ নমস্কাৰ কম কৰিছোঁ, দিছ ইজ য়ৰ ফ্ৰেণ্ড গটলে এণ্ড ইয়'ৰ ৱাচিং মিচিং ইয়াম এ ব্লগ। ত' আজি ফাইনেলি এটা প্লেন ওলাইছে চাইকেল ৰাইডৰ, থাম্বনেইলটো চাই গম পাইছে চাগে। এণ্ড মোৰ লগত যাব আৰু চাৰিজন ফ্ৰেণ্ড, ইয়াতে আমি এতিয়া চাহ খাই লওঁ। এণ্ড আজি দেওবাৰ উপলক্ষে ইয়াত আমাৰ যোনে বজাৰ বহিছে ছানডে মাৰ্কেট, কাৰণে মানুহবোৰ বেছি দেখিছে চাগে। এতিয়া টাইম হৈছে 5:42, আমি ইয়াৰ পৰা ওলাম 6:00, আৰু এজন ফ্ৰেণ্ড ৰখি আছোঁ, দেৰি হ'ব চাগে, তেতিয়ালৈ চাহটো খাই লওঁ। ষ্টাৰ্টআপ এইটো আমাৰ টেকেলি পিঠা, এইটো চাহ। একচুৱেলি মই ৰাতিপুৱাতে ভাত খাই আহিছোঁ, ৰাতিৰ ভাত আছিলে, হ'লেও আৰু অলপ এনাৰ্জিটো বঢ়াবৰ কাৰণে খাই দিওঁ আৰু। এতিয়ালৈ আপোনালোকক কোৱা নাই আমি ক'ত গৈ আছোঁ। ৱেল, আমি জোনাইৰ পৰা অৰুণাচল পাছিঘাটলৈ গৈ আছোঁ, পাছিঘাটৰ পৰা দেখাম ক'ত যাম, কিন্তু মেইন ডেষ্টিনেশ্যন পাছিঘাট। আমাৰ ইয়াতে চাওক, TMPK গল্ডেন জুবলি পাতিব গৈ আছে অহা 16-17 তাৰিখে, তাৰ কাৰণে ভিডিঅ' বনাব ট্ৰাই কৰিম কি কি যোগাৰ কৰিছে ইয়াতে। বৰ্তমান এইটো ৰাইড এনজয় কৰিলোঁ, প্ৰায় 100 কিলোমিটাৰে হ'ব চাগে, কিমান ঘণ্টা লাগিব নাজানো, বাকী বাকী চব বঢ়িয়াহে দেখা যাব, যি হয় হ'ব। ৱেল, ইয়াত মোবাইল মাউণ্টটো যোগাৰ কৰি লগাই ল'লোঁ, মোৰ চাইকেলটো চকা চক 220 Pulsar চকাটোৰ সমান, সেইটো চাব পাৰে। ইয়াক পেডেল মাৰি মাৰি 100 কিলোমিটাৰ নিওঁতে মোৰ কি কি ফাটিব নাজানো আৰু, এতিয়াৰ পৰাই ফাটিছে আৰু, 2 কিলোমিটাৰ হ'ল। এণ্ড আমাৰ 5th ৰাইডাৰ ঘৰত পালোঁ, সি এতিয়া ওলাব, ফোন কৰিম। ৱেল, আমাৰ 5th ৰাইডাৰ আহিলে, এতিয়া আমাৰ ৰাইড ষ্টাৰ্ট দিওঁ। এণ্ড পিছফালে আমাৰ YLRKK এতিয়ালৈকে আমি আসাম বৰ্ডাৰ পাৰ কৰি অৰুণাচলত সোমাব লাগিছিলে, দেখা যাব, বহুতখিনি সময় আছে। ৱেল, আমি ৰুকচিন পালোঁ আৰু অৰুণাচল বৰ্ডাৰ সোমাই গৈ আছোঁ। এতিয়া অলপ মনটো ভাল লাগিছে, অৰুণাচল আহিলোঁ না, যি হ'লেও ক'ব পাৰিম অৰুণাচললৈ চাইকেল চলাই গৈছিলোঁ বুলি। এট দিছ গাইজ, ইমান দিনে জোনাই ৰাখিছিলোঁ, গমেই নাপাওঁ, ইয়াত নতুনকৈ ডিপু এটা খুলি আছে। আৰু আৰু এটা কথা, এইটো ৰাইডটো ষ্টাৰ্ট কৰিছোঁ একচুৱেলি লাইকাদদিয়া পুনৰসংস্থাপন, আমাৰ আইতাহঁতৰ ভাইজনাই গাঁৱৰ মানুহবোৰে গৈছিলে তাত অকণমান সহায় কৰিবলৈ, সিহঁতৰ আন্দোলনটোক আৰু অলপ মানে মজবুত কৰিবলৈ, এদিনৰ কাৰণে খাবলৈ ববলৈ আলু দালি চাউল দিব কৈছিলে। এণ্ড সেই সময়তে মোৰ দাদাই ভিডিঅ' কেইটামান কৰিছিলে, তো এই ভিডিঅ'টো আপলোড কৰাৰ পাছত আপোনালোকক সেই ভিডিঅ'টো দেখাম, আপলোড কৰিম মোৰ চেনেলত, তো আপোনালোকে গম পাব কেনেকুৱা অৱস্থাত আছে আৰু কিমান কষ্ট কৰি আছে, কিমান ঠাণ্ডাত আৰু আমি বহুত কষ্ট কৰি গৈ আছোঁ। সেইটোৱে, ৱেল 4 কিলোমিটাৰমান আহিলোঁ, 4 কিলোমিটাৰ চলাই ভাগৰ লাগি গৈছে, আৰু আছে 32 কিলোমিটাৰ, হু কেনেকৈ পাম নকওঁ, বহুত ফাটি গৈছে পূৰা। এনেই যোৱাকালি ছাডেন প্লেন কৰি ওলাইছোঁ, তো সেইকাৰণে আৰু ফাটি আছে, কোনো প্ৰিপাৰেশ্যন নাই, ভাগৰ লাগিছে। মে আই হেভ ইয়াৰ কাইণ্ড এটেনশ্যন, 11 কিলোমিটাৰ আহিলোঁ আৰু 25 কিলোমিটাৰমান আছে। এণ্ড অ' বহুত কষ্ট, গভৰ্ণমেণ্টবোৰ যে ইমান ওখকৈ দলং বনায়, ইমান কষ্ট হয় ওপৰ উঠাবলৈ, বহুত ওখ আছে, আয়া দৌৰি দৌৰি উঠাব লাগিব, চাইকেলটো বহুত গধুৰ হৈছে, ইমান শকত চকালৈ ওপৰ উঠাটো বহুত কষ্ট। আজি বতৰ অলপ চাথ দিছে, চাওক 7টা বাজিলেই, এতিয়ালৈ বেলি ওলোৱা নাই, থেংক ইউ বতৰটোৰ কাৰণে, কিন্তু এইফালে যে কলিজা ফেপাই আছে, নোৱাৰিছোঁ আৰু। ৱেল, ৰাতিপুৱাই খৰিচা আৰু গাহৰি মাংসৰ আচাৰৰ লগত মজাকৈ ভাত খাইছিলোঁ, হ'লেও জ'চটো মোৰে কম হৈ আছে চবতছে, আৰু চাইকেল চলোৱাৰ এক্সপিৰিয়েঞ্চো সেই ক্লাছ 12তে, তাৰপিছত ডিগ্ৰীটোৰ পাছততো নাই আৰু, জ'চটো আছে, কিন্তু এনাৰ্জিটো নথকা হৈছে, এনাৰ্জি লাগে, এনাৰ্জি, হাৰ মানিব নোৱাৰি বে, হাৰ মানিব নোৱাৰি, মই প্লেনিংটো ওলাইছিলোঁ আৰু মই হাৰ মানি গ'লে কি হ'ব এনেকুৱা হ'লে, লেটছ গ' মেন,
লাইটার সুইচ করিম আর অল পাবলিক রিয়াকশন লম লওয়ারকে নো গড নো গড প্লিজ নো নো 1 আওয়ার লেটার আকো নেক্সট ডা ব্রেক ললু সময় হইছে 7:30 আর এইফালে কুটুক কাটাক বাজা হুনিছ না উরসুর বাসুর এই তো মিত্র মোর এই মিত্র কেটাই পাট কাটি আছে তরা পাট এন্ড আমি তার মাংস অল্প পুরি খাম ভাবিছো বাই বাই ওয়েল আমি এটা রানি পালো এফালে কি রেসিডেন্টাল কলেজ রানি রেসিডেন্টাল স্কুল ইয়ার পৰা এপ্রক্স 14 কিলোমিটার মান হব এন্ড পামে আর অঞ্জালা অঞ্জালা Welcome to Pasighat. Finally, Pasighat humalo. Welcome get ahile. Aru, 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 aru. Noari sunga. Noari sung, noari sung. Sorry, wait sunga. ফাইনালি আহি পালো এই দেখিছনে পাহাড়বোৰ প্ৰায় এবছৰ বেছি হ'ল এবছৰ বেছি হ'ল ইয়াৰ নাখা পৰিৱৰ্তন দেখা নাই বাৰু কিন্তু বহুত উন্নত কি বুলি ক'ব পাৰি পাছিঘাট সোমালোঁ আৰু ইয়াতে এই হোটেলটোত অলপ ব্ৰেকফাষ্ট কৰিলোঁ আমাৰ ৰাইডাৰ এজনৰ লগৰীয়া এজন আমাক পৰঠা লাগে ভোক লাগিছে ইমানখিনি চলোৱাৰ পাছত এক কাপ পালে অলপ ভাল লাগি যায় আৰু ইয়ে হাম লোক গৰমা গৰম পৰাঠা ভি আগে উঠনা ভি গৰম নহয় থোৰা ঠাণ্ড হ'ল খাওঁ এতিয়া ৱেল ব্ৰেকফাষ্ট কৰিলোঁ এতিয়া ইয়াৰ পৰা ওলাওঁ অলপ চুইংগাম চুবাই আছোঁ এতিয়া ডাইৰেক্ট কেনান বস্তু কিনি লওঁ তাৰপিছত কমলিঘাট কমলিঘাটত অলপ টেন চেন লগাম গম পাইছে চাগে লগ পাম পাছিঘাট চিটি ফাইনেলি এইটো চাওক ইমান ডাঙৰ ডাঙৰ কেমেৰা ৱেল ভাবিছিলোঁ পাছিঘাটৰ মানুহবোৰে অলপ এটেনশ্যন কম দিব বাট বহুতে চাইছে চাইকেলটোক ঘূৰি ঘূৰি চাইছে বহুত জোৰত পেচাব লাগি আছে টাউনৰ মাজত ৰখিব নোৱাৰি ডাইৰেক্ট লোকেশ্যনতহে গৈ খালী কৰিম আৰু অলপ মাজত সোমালোকে বজাৰ কেইটামান কৰিলোঁ তাৰপিছত ক'ৰ পৰা যাম দেখা যাব এণ্ড এণ্ড আমি পালোহি এয়াৰপৰ্টৰ ওচৰত এইফালে আছে এয়াৰপৰ্ট এই ইয়াৰ পৰা নাপাব চাগে এইফালে আছে গাহৰি মাংস বিচাৰি বিচাৰি গলিয়ে গলিয়ে সোমাই ফুৰিছোঁ গাহৰি লাভাৰ ৱেল গাহৰি বিচাৰি বিচাৰি চুকে কোণে সোমালোঁ আৰু চুকে কোণেৰে ওলাই যাব লৈছোঁ ইয়াৰ পৰা একচুৱেলি গাহৰিটো নললোঁগৈ দাম বহুত ইয়াত আমাৰ জোনাইতকৈ বেছি দাম তো ব্ৰইলাৰে প্ৰিফাৰ কৰিলোঁ আৰু ইমান ওখ বে খেলি উঠাব লাগিব জোৰ লাগে নহ'ব বে নোৱাৰিম নেই য়োগা ৰে বাবা দেখো না দেখো ইতনা উচিয়াই ৰে নেই চিকেগা না ওর টায়ার দেখো না ইতনা বড়ায় বড়ায় কেসে চিকেগা ইতনা ভারি এ সাইকেল তো এই তো পাছিঘাটর কলেজ অফ হর্টিকালচার এন্ড ফরেস্ট্রি এগ্রিকালচার ডিপার্টমেন্টে পড়ে আর আর এফালে এগ্রিকালচারের স্টুডেন্ট আছে আমার আর কে তো এই কারণে অল্প ফটো মারিব সাগে গৈ থৈ আমি পালোগে পাছিঘাটর হসপিটাল ইয়ার আছে হেলথ ৰিন'ভেশ্যন চলি আছে এণ্ড আমাৰ ডেষ্টিনেশ্যন বেছি দূৰ নাই 2 কিলোমিটাৰমান হ'ব ইয়াৰ পৰা 2 কিলোমিটাৰ নহ'ব চাগে নাজানো বাট হ'ব আৰু কিবা 1 কিলোমিটাৰ এণ্ড আমি এতিয়া চাউল বিচাৰি আছোঁ এণ্ড পাবলৈ অলপ মুস্কিল হৈ আছে ইয়াত দোকানবোৰত চাউল নাৰাখে কাৰণ নিজে খেতি কৰে হ'লেও বিচাৰি আছোঁ আৰু চাউল বিচাৰি বিচাৰি আমি মুতিবলৈ জেগা পালোঁ মুতিলোঁ এতিয়া খালী কৰিলোঁ খালী কৰাটো মেইন
মুখ্যালয় আমার তালাশ জারি হয়ে আছে। চাউল পড়ার সংখ্যা বহুত কম। ও আমার ইন্ডিয়ান জওয়ান, ইন্ডিয়ান নজারা হে আর বিউটি, ইসে কে হে বিউটি ম্যান আছে, মতলব বাজার সে পুছনা থা না, বাজার সে মিলেগা। হ্যাঁ ওই ইয়াহ সে মিলেগা, সোচ কে মতলব নেই লিয়া, আগে মিলেগা না, মতলব থোড়া ভারী হোগা সোচ কে, ইয়াহ লে লেগা বলকে। ও বর্তমান এফালে আগফালে জওহরলাল নেহরু কলেজ, আর ইয়াতে চাউলের কথা সুদিবলে আকো রখিলো বাট নাপালো, আর মোর সাইকেলটো ট্রাই করে আছে। ওয়েল আমার প্ল্যানিংবোর এটা এটা করে ফেল হয়ে গে আছে, সেকারণে সাডেন প্ল্যানিং করব না, অল্প প্রি প্ল্যানিংত আসবেন, নহলে বা সেনেকে যোগার লগাবল হয়। মজার জায়গা এটা পালো, এই উপর ফালে জওহরলাল নেহরু কলেজলে যায়, আর ডাউনবার্ডস এইফালে। ও ভাল লাগিছে, পাহাড়বোৰ দেখিছে নাই? উ অলপ বহি যাওঁ, মোৰ ৰখা নাই, ৰখা ৰখা নাই, ব্ৰেক ফেল। এটলাস চাউল বিচাৰি বিচাৰি পালো ইয়াতে, আৰু কি ল'ম আমি, পাৱাৰ এনাৰ্জি লাগে। ৱেল পাৰা নাই আৰু, বহুত ওখ আছে জেগাটো, চক এতিয়া ডাউন, এফালে কিমান আপ হৈ আছেগে, নোৱাৰিছোঁ আৰু দেহা নোৱাৰিছোঁ। অৱস্থা চক এইকেইটা, আৰু এইফালে এজন খোজকাঢ়ি আছে, মইও আহিলোঁ বাৰু খোজকাঢ়ি, অলপ গেজু দিলোঁ, আৰু এজন দাদা ভাগৰা নাই, ভাগৰা নাই, ইমান কেনে পাৰ মানে, ইমান ষ্টেমিনা কেনেকৈ, আৰু এজন এই আগত সেই ভিডিঅ' কৰি আছে, প্ৰেক্টিছ লাগে ব্যৱস্থাকে। আজি ইমান দিনৰ মূৰত ইমান দীঘল ৰাইড মাৰি দিছোঁ, আৰু ক'ত নহ'ব ন, অকণমান অকণমানকৈ আগবাঢ়ি যাব লাগে, প্ৰেক্টিছ মেক মেন, কি কিবা এটা হয় আৰু ইংলিছত নাজানো, নাজানো মই ওপৰলৈ আহিলোঁ, এতিয়া তললৈ যাম, এইফালে আছে ৰাণাঘাট, আৰু ইয়াৰ পৰা চিধা গ'লে আমি চিৰিকি পামগৈ, বাট প্ৰথমে আমি যাম ৰাণাঘাট, তাত অলপ লাঞ্চ কৰোঁ, কেম্পিং কৰি লওঁ, ব'লক দেখাই গৈ আছোঁ ভিউ। নো পেডেল চেলেঞ্জ একচেপ্টেড, ঐ চাউল পৰিলে, চাউল পৰিলে, চাউল পৰিলে গাইছ, চাউল পৰিলে, এটা হাতে ধৰি গৈ আছোঁ এতিয়া, চেচ বৰবাদ খতম, পুৰা চুচৰি গৈ আছোঁ, নো পেডেল চেলেঞ্জ একচেপ্ট কৰিছিলে, চকাতে পলিথিন ফুটাই দিলে, চাউল গ'ল, ইমান ভিৰ, ইফালে ফটো মাৰি আছে, আৰু ই আগফালে চব গাড়ীয়ে গাড়ী, দেখি পোৱা নাই চাগে, দেখাই আছোঁ, চাইডে নিদিলে বে বুঢ়া, কঁকাল বিষাই গৈছে, মোৰ ব্ৰেক নাই, পিকনিক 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 পিকনিক, পানী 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 পানী, পাহাৰ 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 পাহাৰ, পানী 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 পানী, পাহাৰ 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 পাহাৰ, বাহুবলী নেকি, বঢ়িয়া বঢ়িয়া, মোৰ ইলেকশ্যন কেমেৰা বেটেৰী খতম হ'ল, সেইকাৰণে মোবাইলৰ দি এটা কৰিছোঁ, আৰু আগফালে গৈ আছোঁ আমি, পিছফালে
ব্ৰিজটো থাকি গ'ল আৰু এইফালে পাহাৰ চাব পাৰে। আমি এইফালে যাম এইটো নদীৰ কাষত, অলপ পানী নানিলোতো পানীৰ যোগাৰো হৈ যাব আৰু খৰিৰ যোগাৰটো কৰিব লাগিব। তো ফাইনেল অলপ এনাৰ্জি বঢ়াবলৈ ফ্ৰিজ এটা খাই লওঁ, মুখতে ফুটা নাই, খৰি চৰি বিচাৰ আৰু তাতে নোৱাৰিছোঁ আৰু। সেই ৰাস্তাৰ পৰা চিকি যাব পাৰি আৰু এতিয়া ইয়াতে কিমান সময় লাগে নাজানো, 12 বাজিলে এতিয়া আৰু বতৰটো বেয়া, চাওক আজি উভতিব লাগিব। ইয়ে বয়, আমাৰ পাৱাৰ কফিহে ৰেডি হ'ল এতিয়ালৈ আমাৰ এই বস্তুকেইটা হোৱা নাই। ইয়াত জলকীয়া বিলাহী ধুই আছে আইতমৰ হাত আৰু ইয়াত আমি চাউলটো ভৰালোঁ। এতিয়া ইয়াত গাহৰি মাংস, এই গাহৰি বোলে গাহৰি আহি আছে বে অথনিৰ পৰা, গাহৰি লাভাৰ না ব্ৰইলাৰ আছে একচুৱেলি। নজাৰো কা উপভোগ কৰোঁতে হুৱে ইয়াত পাৱাৰ কফি, কফিৰ পাৱাৰ আছে, পাৱাৰৰ পাৱাৰ আছে। One hour later. তো আমি খোৱা আৰম্ভ কৰি দিওঁ, তেতিয়ালে আপোনালোকে চিনেমেটিক কেইটা চাই লওক, তাৰপিছত ওলাওঁ আৰু। বহুত দেৰি হৈ গ'ল, 159 230 ওলোৱাৰ কথা আছে, ওলাম এই 230ত। অ'কে আৰু এতিয়া টেণ্টটো কোনে বন্ধ কৰিব, বন্ধ কৰ। আৰু আমি এতিয়া ওলালোঁ আৰু আমাৰ জাবৰ জোথৰ জ্বলাই শেষ। ব'লক ব'লক যাওঁ আৰু, কিমাননো চাই থাকিব আৰু। আমি এতিয়া 40 স্পীডত গৈ আছোঁ, ভিডিঅ'টো ইমানে ভাল লাগিলে কি কৰিব লাগে জানি, আপোনালোকে যদি প্ৰথমবাৰ দেখিছে প্লিজ ছাবস্ক্ৰাইব কৰিব, একদম নাপাহৰিব। আৰু যোনে যোনে চাই প্লিজ লাইকটো মাৰি দিব, লাইক বহুত কম আহে আৰু কমেণ্টটো একদম কৰিব, কমেণ্টে নকৰে বহুতে, একদম মোৰ লগৰবোৰে কৰি থাকে, তো কমেণ্ট কৰিব একদম নাপাহৰিব। আজিলৈ মানে বাই বাই।